সবদি আছে বাতৰি পৰৱৰ্তী অংশলৈ। দিল্লীত নিশা এক অঘটন সংঘটিত হল। দিল্লীৰ আশ্ৰম চকৰ পৰা নিজামুদ্দিন দৰগাহলৈ এখন বাহনৰ বনেটত উঠাই প্ৰায় 3 কিলোমিটাৰ আনিলে নিচাসক্ত এজন লোকে। অৱশ্যে বনেটত ধৰি লোকজনে কথমপি নিজৰ প্ৰাণ ৰক্ষা কৰিলে। লোকজনে জনোৱা অনুসৰি যে চালক হিচাপে কৰ্মৰত চেতন নামৰ লোকজনৰ বাহনখন 3 বাৰকৈ খুন্দা লগাইছিল নিচাসক্ত চালকজনে। পিছত চালকজনে নামি তেওঁৰ বাহনখনৰ আগত থিয় হৈ প্ৰশ্ন কৰাৰ লগতে বাহনখন চলাই দিয়ে আৰু পিছত প্ৰায় 3 কিলোমিটাৰ পৰ্যন্ত বনেটত উঠাই লৈ যায় চালকজনক। অৱশ্যে বনেটত ধৰি কোনোমতে লোকজন ৰক্ষা পৰে। তেওঁলোকৰ নিজৰ মুখেৰে শুনক যে কি হৈছিল প্ৰকৃততে সেই নিশা। तो जैसे ही आश्रम का फ्लाईओवर आया है, मैं नीचे से आ रहा था महारानी बाग से, इन्होंने मेरे को 2 बार टच किया, हिट किया, मैंने अपनी गाड़ी बचाई। तीसरी बार जब इन्होंने हिट किया तो इनकी गाड़ी बिल्कुल मेरे राइट साइड के दरवाजे से आके एकदम चिपकी। मैंने इनको रोकने की कोशिश करी, ये नहीं रुके, मैं इनके बोनट के ऊपर लटक गया तो इन्होंने तब भी नहीं रोकी मेरे को। फिर ये यहाँ पे निजामुद्दीन के आगे जो नीला गुंबद है ये वहां तक मेरे को यहाँ पर लेके आए, जो कि मैंने इससे पिछले एक पीछे बत्ती है उसके ऊपर मैंने इनको सर को आवाज मारी। ये SHO पुलिस खड़ी थी वहाँ पे, इनको जब मैंने आवाज मारी है तब ये यहाँ पे आके मेरे को इन्होंने रोका सर, नहीं तो ये तो पता नहीं कहाँ तक लेके जाते सर मेरे को। ये जबरदस्ती हम दे साथ किए हैं। हाँ। तो ये गाड़ी चला रहे थे आपकी बोनट पे चलते हुए आ रहे थे आपके? नहीं सर, मैंने नहीं थे। ये जब गाड़ी ये किए है तो मैंने गाड़ी रोका। अगर आप इनकी गाड़ी और मेरी गाड़ी को लगा लीजिए वहाँ, अगर थोड़ा सा भी सटा हो तो मैं दोषी हूँ। आप इनको इतनी दूर से अपनी बोनट पे ले? नहीं नहीं सर, जबरदस्ती चढ़े। जबरदस्ती चढ़े तो आपने रोका भी नहीं? नहीं रोका भी, कहा कि भाई साहब आप ये क्या कर रहे हो। ডিগবৈ আৰু ডি জুনিয়ৰ কলেজৰ সফলতা। এই বৰ্ষ 10 গৰাকী ছাত্ৰ ছাত্ৰীয়ে জে ই মেইনছত সফলতা অৰ্জন কৰিছে। 2011 চনৰ প্ৰতিষ্ঠাকালৰে পৰা ডিগবৈ আৰ ডি কোচিং ইনষ্টিটিউটখনত প্ৰশিক্ষণ গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীয়ে দেশৰ কেইবাখনো উন্নত NIT নাম ভৰ্তি কৰিবলৈ সক্ষম হৈছে। এইবাৰো 10 জনতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে NIT অধ্যয়ন কৰাৰ যোগ্যতা অৰ্জন কৰিছে আৰু এই সফলতা বিগত বছৰসমূহৰ ভিতৰত সৰ্বাধিক সফলতা বুলি জানিবলৈ দিছে কলেজৰ সঞ্চালিকা চিমি ধানুৱাৰে। সংবাদমেলত প্ৰতিষ্ঠানখনৰ সঞ্চালিকাৰ লগতে উপাধ্যক্ষ মমী বৰঠাকুৰ, প্ৰতিষ্ঠানখনৰ প্ৰশিক্ষকসকলে ছাত্ৰ ছাত্ৰীৰ এনে সফলতাত সন্তুষ্টি প্ৰকাশ কৰিছে। 10 জন ছাত্ৰ ছাত্ৰীয়ে ভাৰতবৰ্ষৰ বিভিন্ন NIT স্থান পাবলৈ সক্ষম হৈছে। আমি বিগত বছৰৰ স্ক'ৰ ৰেংকিং চাই পেলাই আমি ধাৰণা কৰিব পাৰিছোঁ যে মুঠ 10 জন ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন NIT ছিট পাব। তাৰ লগতে আপোনালোকক জনাবলৈ পাই সুখী হ'ম যে আমাৰ RD কোচিং ইনষ্টিটিউটৰ পৰা বিগত বছৰসমূহতো NIT IIT CEE ছিট পাবলৈ সক্ষম হৈ আহিছে। এইবছৰো তাৰ ব্যতিক্ৰম নহয়। এইবছৰ কেৱল সংখ্যাটো আৰু আগৰ তুলনাত বৃদ্ধি পাইছে। পানীয়ে প্ৰাণীৰ প্ৰাণ, কিন্তু সেই এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গ্ৰামাঞ্চলৰ ৰাইজে। স্বাধীনতাৰ 7টা দশকৰ পিছতো জুৰিৰ পানী সেৱন কৰিবলগীয়া হৈছে কলিয়াবৰৰ বামুনীৰ শান্তিপুৰবাসীয়ে। দূষিত পানী সেৱন কৰি বিভিন্ন ৰোগত ভুগিবলগীয়া হৈছে। উল্লেখযোগ্য যে অঞ্চলটো জল জীৱন মিছনৰ দ্বাৰা লাভ কৰা টেপ আছে যদিও সেই টেপৰ পৰা পানী কিন্তু জনসাধাৰণে লাভ নকৰে। ফলত এতিয়া জুৰিৰ কদৰ্যময় পানীকে সেৱন কৰি থাকিবলগীয়া হৈছে। জনপ্ৰতিনিধি, চৰকাৰ তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে অঞ্চলটোৰ ৰাইজে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ প্ৰতিবেদন। স্বাধীনতাৰ 7টা দশকৰ পিছতো এতিয়াও ৰাজ্যত এনে কিছু অঞ্চল আছে যি অঞ্চলৰ ৰাইজে এতিয়াও নৈ জুৰি পানী খাবলগীয়া অৱস্থা হৈছে আৰু বিশুদ্ধ খোৱা পানীৰ অভাৱত এতিয়া পুখুৰীৰ পানী জুৰি পানী খাবলগীয়া হৈছে। মই দেখুৱাইছোঁ, এটা অঞ্চলত আছোঁ মই এই মুহূৰ্তত, কলিয়াবৰ বামুনীৰ শান্তিপুৰ অঞ্চল। এই অঞ্চলৰ ইয়াৰ ৰাইজ উপস্থিত হৈছে। ইয়াত যিহেতু জল জীৱন আঁচনি আছে, কিন্তু জল জীৱন আঁচনি টেপহে আছে, কিন্তু টেপত পানী নাহে, যাৰ ফলত এই ৰেল লাইনৰ কাষৰ এই জুৰি আছে, জুৰিৰ পানী সংগ্ৰহ কৰিবলগীয়া পৰিৱেশ হৈছে। আপোনালোকে পানীৰ সুবিধা নাই? অঁ, আমাৰ জাম কাটা কাহঁতে একদম পানী নাই। মই বুঢ়া মানুহ, পানী ইমান দূৰৰ পৰা টানি টানি যে আমাৰ যে গাত বিষ হৈ গৈছে, বেমাৰ হৈ গৈছে। এই নাই কাদা পানী খাবলগীয়া হৈছে। আমাৰ চৰকাৰ হৈ পেলাই কি লাভ দিলে? একো হোৱা নাই। তাত ৰাস্তা আধা হৈছে, আধা হোৱা নাই। কেনেকৈ চৰকাৰটো হ'লে? হা,
আমি কি ভোট নিদিও নাকি? ভোট দি পেলাই যদি আমি যদি দুখিয়া মানুষ আমি যদি একো না পাও তো এটু ভোট দি পেলাই আমার কি লাভ হল? অঞ্চলত রাইজ বহুত এশ ঘরের উপর আছে, সকলে ইয়ার পানী খাইছে, এইটো পাহাড়ৰ পৰা আহে বৰখুনৰ পানি। কিন্তু উপায় নাই আর কি করিম, পানি তো লাগে, গরু আছে, গাই আছে, ইয়ার আরো মানুহ আছে, রাতেপা হলে তো আমি ইয়ার পর পানি নিয়ে জমা করো। দলংত রেল লাইনক জুড়ি পানি, রেল লাইনের তলায় যাওয়া জুড়ি পানি এনেদরে সংগ্রহ করেছে, আর এইদরে লেতেরা কদর্যময় পানি সেবন করবলগীয় আছে এই অঞ্চলটো রাইজে। আর এই পানি সেবন করে বিভিন্ন বেমার আজারত ভুগিবলগীয় হয়েছে। তারপিছতো কিন্তু এই অঞ্চলটোত জলজীবন আঁচনিয়ে ঢুকি পোৱা নাই, বা জলজীবন আঁচনির টেপ আছে যদিও কিন্তু পানি নিয়মীয়াক নাহে, বা পানি নাহে বুলিয়ে কব পাৰি, যার ফলত এই জুড়ি বা পাহাড়ৰ পৰা বৈ অহা জুড়ি পানি সংগ্রহ কৰিবলগীয়া পৰিৱেশ হৈছে। আপোনাৰ কেতিয়া পায় এনেকৈ পানী? আমাৰ এইটো বামনি পিপৰা তলত একোৱে নাই, পানীৰ যোগানো নাই, ৰাস্তাটো নাই, নাই পানীৰ যোগানো নাই, কি কৰিম? বেমাৰ হ'লেতো খাবই লাগিব, জীয়াইতো থাকিবই লাগিব। এই কৈছো আমাক যে অলপ পানী সুবিধা দিয়ক, আমাক হেৰি, আমি বাগানত কাম কৰা মানুহ, আমিতো বেলেগ ৰাতিপুৱা ওলাই যাওঁ 7টা বজাত, সন্ধিয়া 4টা বজাত ঘূৰি আহোঁ, আমিতো পানীৰ সুবিধা কৰিব নোৱাৰোঁ, ল'ৰা ছোৱালী স্কুল যায় এই জুৰিৰ পানীয়ে খায়, জুৰিৰ পানীতে গা ধুৱে, পানীটো ৰাস্তা পদূলি বিনা সুবিধা দিলেহে ল'ৰা ছোৱালীক পঢ়াম বা আগবঢ়াম, আমিতো বাগানত কাম কৰা মানুহে হওঁ। খবৰ আৰু আছে, সময় বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন স্ট্রং, মাইথন স্টিল নির্মাণের মানদণ্ড।